Hey guys, namaskar. Welcome to Marjus Vlog. Aha kor apnalok bhale ase aru apnalok akibodot ami bhale asu. Moi kene koy local murgi pohisu sao aksun mur holu from khan. Rati pua khata bajise etia aru ঠান্ডার দিন পৰিছে যেহেতু এতিয়া হে কাৰণে অকমান দেৰিকৈ এৰি দিও ৰোড উলোৱাৰ পিছত এখন হৈছে নেটৰ গেটখন আৰু এইখন দিনটো মাই থোৱা হয় যেহেতু মই মুৰগী বাহিৰত এৰি দিয়া নহয়ে ভিতৰতে ৰাখো নেটৰে বেৰ দি লোৱা হৈছে Lalu amar takhete dorjahan khuli dile mur murgi pray 100 man ase tare 50 joni man koni paribo pora hoise aru baki bilak kwali ase moi লকডাউনৰ পিছতে আৰম্ভ কৰিছিলোঁ মুৰ্গী পুহিবলৈ 20 চনৰ 23 আগষ্টৰ দিনাখন মোৰ মুৰ্গী ঘৰটো বনোৱা হৈছিল আৰু এই নেটেৰে এনেকে অকণমান ঠাই মেৰাই লৈছিলোঁ আৰু এবাৰ আগষ্ট পাৰ হৈ গ'ল এক বছৰ হৈ গ'ল ইয়াতে পানী দিয়া হয় মই মুৰ্গী বিলাক নেচাৰেলি উমনি দিয়ে পোৱালি জগাইছোঁ তিনিজনী মুৰ্গী সিহঁতৰ মাক নোহোৱাকৈ ডাঙৰ কৰিলোঁ আৰু মুৰ্গী খাদ্য মাটিত দিয়াতকৈ বেছি বাচনত দিলে ভাল হয় বুলি মই ভাবোঁ আৰু আৰু এইটো হৈছে ৰাতিপুৱাৰ লেতেৰা হৈ আছে বহুত আৰু ঠাণ্ডা নাপাবৰ কাৰণে লাইট দিয়া হৈছে আৰু সঁচাবিলাকত মুৰ্গী যিবিলাক পোৱালি আছে সিহঁতক বান্ধি দিওঁ মই মুৰ্গী এৰি দিলোঁ যিহেতু চাফা কৰিব লগা আছিল আৰু চাফা কৰাৰ পিছত এয়া ভিতৰখন ইয়াতে সিহঁতৰ দানাবিলাক ৰখা হয় আৰু ইয়াতে সৰু পোৱালিবিলাক ৰাখোঁ মুৰ্গীবিলাক এতিয়া কণী পাৰিব আহিছে মোৰ মুৰ্গী ঘৰটো দীঘল 12 ফুট আৰু 8 ফুট বহল মই আধাকৈ বাঁহৰ বেৰ দিছোঁ আৰু তাৰ ওপৰত নেট দি দিছোঁ ইয়াতে সিহঁতৰ ধান আৰু চাউল সেইবিলাক ৰখা হয় টু ছটিয়াই দিছোঁ যাতে সিহঁতে লেতেৰা কৰিলেও বেয়া নহয় আৰু আৰু যিহেতু আহি থাকিবই লাগে সেইকাৰণে চাফা কৰি ৰাখোঁ আৰু চাফা কৰি ৰাখিলে বেমাৰবিলাকো নহয় মুৰ্গীৰ ইনফেকশ্যন নহয় চাফাকৈ ৰাখিলে আৰু বাহিৰফালে এনেকৈ পৰ্দা লগাই দিছোঁ গৰমত পৰ্দাবিলাক গুচাই দিওঁ আৰু চিলিঙো দিয়া হৈছে যাতে গৰমৰ দিনত খাপ চাপ আহিব নোৱাৰে এইফালে মই সিহঁতৰ বাচনবিলাক ৰাখোঁ বাচনবিলাক পৰিষ্কাৰ কৰাৰ পিছত ইয়াতে মই ৰ'দত শুকাবলৈ দিওঁ ইয়াত ধান অকণমান ৰাখিছোঁ আৰু এইটো হৈছে পশ্চিমফালে আৰু মই এয়া পৰ্দা লগাই দিছোঁ এইটো হৈছে পিছফাল মুৰ্গী ঘৰটোৰ ইয়াত অকণমান তামোলৰ পুলি আছে মুৰ্গীয়ে বেয়া কৰিব নোৱাৰাকৈ আঁঠুৱাখন থাকি থোৱা আছে এইজোপা হৈছে নেমু গছ চাং পাতি দিয়া হৈছে নেমু গছ চাং পাতি দিলে বেছিকৈ লাগে আগতে এই গছজোপাত নেমু খৰালি কালত নালাগিছিল এতিয়া লাগে আৰু এইফালেও আছে এইবিলাক সৰু হয়
সিহঁতৰ পানী দিয়া পাত্ৰ। ইয়াতে চাউল আছে আৰু এইজোপা হৈছে লিচু গছ। মোৰ মুৰ্গী ঘৰটো ৰাতিপুৱা ৰ'দ দিলে, মানে ৰাতিপুৱা ৰ'দো পৰে আৰু আবেলি ৰ'দো পৰে, সেইটো হ'লে ভাল হয়। আৰু ৰ'দ পৰা ঠাইত হ'লে মুৰ্গীৰ বেমাৰ আজাৰ কম হয় আৰু শুকান হ'ব লাগে। পাৰিলে ধূলি বা বালি ছটিয়াব লাগে। মই নদীৰ পৰা বালি আনি ছটিয়াইছিলোঁ ইয়াত। আৰু এইটো হৈছে মোৰ ছাগলী ঘৰ, মোৰ দুটা ছাগলী আছে। আৰু এনেকৈ পিছফালে গৈ ইয়াতে মই সিহঁতৰ যিবিলাক লেতেৰা ওলায় সেইবিলাক মই ইয়াতে পেলাওঁ, সাৰ হ'বৰ কাৰণে সেইখিনি ঠাইতে জমা কৰা হয়। আৰু এনেকৈ ছাগলী ঘৰৰ পিছফালে গৈ ইফালে এখন দৰ্জা আছে মোৰ। আৰু এইখিনি মই এক বছৰ কমপ্লিট, মুৰ্গী ফাৰ্মখন এক বছৰ হৈ যোৱাৰ পিছত নতুনকৈ নেট দি ডাঙৰ কৰি লৈছোঁ, যাতে সিহঁতে বন খাবলৈ ইয়াতে পায়, বাহিৰত এৰি দিব লগা নহয়। ইয়াতে এজোপা মানুহ কলৰ পুলি লগাইছিলোঁ, পিছত ছাগলীয়ে খালে, কিন্তু নতুনকৈ আকৌ হৈ আছে। আৰু এইবিলাক যে দেখা পাইছে, সৰু সৰুকৈ নেট বান্ধি দিয়া আছে। ইয়াত চন্দনৰ পুলি লগোৱা হৈছে প্ৰায় 30 ডালমান। আৰু মোৰ মুৰ্গী ফাৰ্মখনৰ মাটি 1 বিঘাই হ'ব, আৰু সেইফালে হাল মাৰি দিয়া হৈছে যাতে পোক পৰুৱা খাব পাৰে আৰু নতুনকৈ বন গজি আহে। আৰু এইফালে এইখিনি হাল মৰা নাই, এনেকৈ ৰাখি দিছোঁ। আৰু সেইফালে সৰু ঘৰটোত যেতিয়া মই ইয়াত ছাগলী ৰাখোঁ আৰু বৰষুণ দিলে তাতে থাকিবৰ বাবে এটা সৰু ঘৰ বনাই দিয়া হৈছে। আৰু এইখন ডাঙৰকৈ গেট ৰখা হৈছে যাতে ট্ৰেক্টৰ সোমাব পাৰে, এনেকৈ হাল মাৰিবৰ বাবে গেটখন ৰখা হৈছে। আৰু এইফালে এনেকৈ আহি এইখন গেটখন যেতিয়া ছাগলী ইয়াত বান্ধো বা ৰাখোঁ, তেতিয়া এই দৰ্জাখন মাৰি থোৱা হয় যাতে সিহঁতে ওলাই যাব নোৱাৰে। আৰু তলফালে সৰুকৈ কাটি লৈছোঁ নেট, যাতে মুৰ্গীবিলাক অহা যোৱা কৰি থাকিব পাৰে। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, এণ্ড মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। এইখনেই হৈছে মোৰ মুৰ্গী ফাৰ্ম। জনাবচোন কেনেকুৱা লাগিছে মোৰ ভিডিঅ'টো আৰু মোৰ মুৰ্গী ফাৰ্মখন। এনেকৈ অকণমান ব্যস্ত হৈছোঁ আৰু লকডাউনৰ পিছত।